Welcome to Electrical Home YouTube channel. আহক আজি চাও ওপেন কেচিং ওয়ারিং কেনেকে কৰা হয়। আহক আমি চাই লও জানি লও কেনেকে ওপেন ওয়ারিং কৰে। ইয়াত বিট লগোৱা হৈ গৈছে। এতিয়া দুটা 4 mm এটা আৰ্থিং আৰু 1 mm দুটা লোৱা হৈছে। 1 mm দুটা লোৱা হৈছে লাইট পইণ্টৰ কাৰণে। এটো হলটো দিকিনে মই সোমাই দিছো। এটো হল লাইট পইণ্টৰ কাৰণে ৰঙা তারটো। এটো হল গিজাৰৰ তার। চাই লওক এনেকে কেচিং সোমাব লাগে। বোর্ড যেতিয়া কাটিব তেতিয়া ভালদৰে চাই ল'ব। কাটিং কৰোঁতে সমানভাৱে কাটিং কৰিব। আমি নিউট্ৰেলটো গিজাৰৰ পইণ্টৰ পৰা দিছো। তাতে আমি 4 mm দি আনিছো। এটো 2.5 1.5 আৰ্থিং 0.7 এটো এটা ৰুম হয়। ইয়াতে সিলিং ৰস লগোৱা হৈ গৈছে। এটো এটা প্লাগ পইণ্ট হয়। মোবাইল চাৰ্জিংৰ কাৰণে দিয়া গৈছে। এটা প্লাগ পইণ্ট আছে। ইয়াতে বেড হ'ব এটা। এখন ফেন আছে। সিলিং ৰস কেনেকে লগাব লাগে, স্কোয়ার বক্স কেনেকে কাটিং কৰিব লাগে হেও দেখাম, চাই থাকিব। হোল্ডার কেনেকে লগাব লাগে মই দেখাই থাকিম। এটো কেপলিং বুলি কয়। তলত আমি কেচিং মাৰি দিছো। ওপৰত যোনটো লগাই আছো এটো কেপলিং বুলি কয়। ভালদৰে লগাই দিব। এছৰ সিৰিজ থাকিলে জইনবোৰ ৰাখিব, জইনত মাৰি দিব। এছৰ সিৰিজো কয় এটো। আৰু ইন্টাৰনেল এক্সটাৰ্নেল জইন্ট এইবোৰ নাম হয়। এটো 1.5 এটা 2.5 দুটা 0.7 এটা। এটো হল 1.5 mm দুটা হয়। আৰ্থিংৰ কাৰণে এটা ৰাখিছো। এটো পইণ্টটো দিছো চিগনিৰ কাৰণে। ইয়াত এখন লাইট হ'ব। একোয়াগাৰ্ডৰ বোৰ্ড হ'ব এটা। এখন হল একোয়াগাৰ্ডৰ বোৰ্ড। ইয়াত মোৰ টোটেল তার আহিছে একোয়াগাৰ্ডৰ 7 এটা লাইট পইণ্ট। ইয়াত হল 2.5 1.5 আৰ্থিং। ইয়াত এটা সার্কিট ডিস্ট্রিবিউশন বোর্ড তাতে গুচি যাব। য'ত আমাৰ এমসিবি বক্স লগোৱা হ'ব তাতে লৈ যাম। যেতিয়া বোৰ্ড কাটিং কৰিব বোৰ্ডটো আপোনালোকে কেচিঙে দি জুকি ল'ব ভালদৰে। আৰু জইনবোৰ যে আছে জইনবোৰ আপুনি নলগালেও হয়। কেপলিংটো সেনেকে কাটিব লাগিব যেনেকুৱা আপোনাৰ এল হয় সেনেকুৱা কাটি ল'ব। তেনেকে কাটি ললি হৈ যাব। এটো 4 mm দুটা একে কালাৰৰে হয়। আমি আঁচ মাৰি লৈছো। এটো আমাৰ মেইন ফেস। ইয়াত আমি ইনভাৰ্টাৰ এখন ৰাখিম
আৰু আৰ্থিংটো কমন কৰিম। এইটো মই কমন কৰি আছোঁ। এইটো ইনভাৰ্টাৰ হয়। ইনভাৰ্টাৰটো 1.5 দি দিছোঁ, কাৰণ দুটা বোৰ্ডত চলিব। দুটা বোৰ্ড মিলি কিনে এটা ইনভাৰ্টাৰৰ তার লৈ আহিছোঁ। আৰু কেবলিংটো য'ত আপোনালোকৰ তার বেছি হয় তাতে ভালদৰে লগাই দিব। ইয়াত আমাৰ তার বহুতখিনি ফুল হৈ গৈছে। কেচিংটো ভালকৈ নালাগিলে উঠি আহিব পাৰে, অলপমান টান লাগিলে। যেতিয়া লগাব ভালদৰে লগাব। ইয়াত চাব উঠি আহিব। মই অলপমান কমকৈ লগাইছোঁ, টানি দিম ওলাই আহিব। এনেকৈ ভালদৰে লগাই দিব। এতিয়া টানি দিলে উঠে নাহে। ইয়ালৈ আমাৰ MCB বক্স থাকিব, বহোৱা হোৱা নাই, বহাম। ইয়াত কাটি দিম। এতিয়া চিনটো দি যাওঁ। এইটো আমাৰ ফেচ, এইটো আৰ্থিং। টেপ মাৰি দিলোঁ। ইয়াত 2.5 আৰু ইনভাৰ্টাৰৰ কাৰণে এটা আছে 1.5 সমান সমান কৰি কাটিছোঁ। এতিয়া গোটেইখিনি টেপ মাৰি দিম। যেতিয়া আমি MCB বক্স বহাম সমান সমানকৈ ৰাখিছোঁ, তাতে কনফিউজ যাতে নহয়। এতিয়া আমি লাইট পইণ্ট লগাম। লাইটটো স্কোয়াৰ বক্স কেনেকৈ কাটিব লাগে চাই লওক। তলত কিবা থাকিলে ভাল হয়, ওপৰত থৈ কাটিব সুবিধা হয়। বাটলি আৰু হাতুৰি দি কিনে আমি কাটি দিছোঁ। কেচিঙৰ জোখেৰে যিখিনি কাটিব লাগে আমি কাটি দিছোঁ। এতিয়া আমি লাইটটো লগাম। ইয়াতে হল কৰিছোঁ, গুটকা সোমোৱা নাই। এতিয়া গুটকা সোমাই দিম। গুটকা সোমাই দিয়াৰ পিছত স্কোয়াৰ বক্সটো হল কৰা আছে, তাতে দুটা সোমাই দিম। ইয়াতে কমন কৰা আছে নিউট্ৰেলটো। দুটা লাইট মিলি এটা নিউট্ৰেল আনিছোঁ। ইয়াত আপোনালোকে ভালকৈ টাইট দিব স্ক্ৰু ড্ৰাইভাৰেদি। আমি স্কোয়াৰ বক্সৰ 2 ইঞ্চি স্ক্ৰু ব্যৱহাৰ কৰিছোঁ। ভালকৈ টাইট কৰি দিছোঁ। আৰু যেতিয়া আপুনি কমন কৰিব তাতে মাজত কাটি নিদিব, ভালকৈ মাজৰ পৰা ফালি দি কিনে জইন কৰি দিব, সেইটোৱে ভাল হ'ব। এতিয়া হোল্ডাৰ দুটা টাৰ্মিনেল থাকে, আপোনালোকে খুলি ল'ব। কেনেকৈ লগাব লাগে চাই লওক। টাৰ্মিনেলটো লুজ কৰি কিনে টাইট কৰি লগাই দিব, লুজ নাৰাখিব। ঠিককৈ ভালকৈ আপোনালোকে টাইট কৰি দিব। তাৰপিছত তাৰ অলপ বেছি হ'লে স্ক্ৰু বক্সৰ ভিতৰত সোমাই দিব। স্ক্ৰু বক্সৰ দুটা স্ক্ৰু আছে, খুলি ল'ব। মোক খুলি লৈছোঁ। এতিয়া টাইট কৰি দিম, ভালকৈ টাইট কৰি দিম। যিমান দিন ঘৰটো থাকিব সিমান দিন লৈ কিনে এই ৱাৰিংটি থাকিব। আমি ৱাৰিং কৰোঁতে 1.5 ইঞ্চি গুটকা স্ক্ৰু ব্যৱহাৰ কৰিছোঁ আৰু স্ক্ৰু বক্সৰ 2 ইঞ্চি স্ক্ৰু ব্যৱহাৰ কৰিছোঁ। আৰু কেচিংটো যেতিয়া মাৰিছোঁ তেতিয়া 1 ফুট এৰি এৰি কিনে আমি গুটকা মাৰিছোঁ। ইয়াত আমাৰ চিলিং ৰছ লগোৱা গৈছে, তাতে আমি এটা লগাম টিউবলাইট। ইয়াত আমাৰ MCB বক্স হৈ গ'ল, লগাই দিলোঁ। ইয়াত বাথৰুমৰ বোৰ্ড, ইয়ালৈ কিনে আহিব। আমি এতিয়া অহাকালি মেইন বোৰ্ড কেনেকৈ লগাব লাগে, সাবমিটাৰ কেনেকৈ লগাব লাগে সেইটো আপোনালোকক দেখাম। এইটো হ'ল আমাৰ ৱাৰিং কৰিছোঁ।